মাতিব কাৰণটো হ'ল, মতাৰ কাৰণটো হ'ল ৰাইজে আমাক এঘৰীয়া কৰিলে। এঘৰীয়া কৰাৰ কাৰণটো হ'ল মোৰ ছোৱালীক মানে এইখন বিদ্যালয়ৰ পৰা ঘূৰাই আনিব লাগে আমাৰ গাঁওখনৰ বিদ্যালয়লৈ। কিন্তু আমি আকৌ ভাবিলোঁ ছোৱালীক যদি আজি এবছৰেই আছে আৰু ওলাই যাবলৈ এইখন স্কুলৰ পৰা, তাৰপৰা ঘূৰাই নানো বুলি, ঐহিক জীৱনটো ধ্বংস নকৰোঁ বুলি আমি ঘূৰাই আনিলোঁ। অনাৰ কাৰণে ৰাইজে আমাক এঘৰীয়া কৰিলে। তাৰ বাবে আমি এতিয়া আমি খেতি কৰিছোঁ, আমি কেবিকে মানে কিবা হয় এইটো তাৰ মানে তালৈকো আমি পথাৰলৈকো আমি যাব নোৱাৰোঁ। পথাৰত গ'লেও মানে ৰাইজৰ অসুবিধা হয়, অসুবিধা মানে মেল মিটিং তেনেকৈ পাতিছে, মানে আমি তাত গ'লে কিয় তেওঁলোককো মানে ফোন কৰে, আমনি কৰে, তেওঁলোকে আমাক আকৌ ফোন কৰেগৈ কেলে এনেকৈ তোমালোকে এনেকৈ কৰি আছে বোলে, আমাক এনেকৈ আমনি কৰিছে বোলে। আকৌ এগ্ৰিকালচাৰ অফিচাৰো আহি চাবলৈ আহিছে, তেওঁলোককো আমাক মানে তাত গ'লে তাৰ লগত যাব নিদিয়ে, তেওঁলোকে ৰাজহুৱা অনুষ্ঠানলৈকো আমি যাব নোৱাৰোঁ, আমাক এনেকৈ নিমন্ত্ৰণো নকৰে, খেতিপথাৰলৈকো আমাক যাব নিদিয়ে। আমাক এঘৰীয়া কৰিলে আগষ্ট 31 তাৰিখে, তাৰ আগৰ পৰাই এইবোৰ চলি আছিলে মানে এমালগেশ্যনৰ কেছটোৰ কাৰণে। এমালগেশ্যনৰ মোৰ মানুহজনক তেওঁলোকে মানে ৰাইজৰ লগত যাবলৈ কৈছিলে, ৰাইজৰ লগত গৈছিলেও, গৈছিলে কিমান দূৰ ইমান সত্য মই নাজানো, আমাৰ মানুহজনে বোলে এল পি স্কুলৰ লগত মানে যোগাযোগ কৰি মেলি মানে এমালগেশ্যনটো কৰিব নিদিলে বোলে তেওঁলোকে এনেকুৱা বদনাম উলিয়াইছে আমাক, স্কুলৰ পৰা ছোৱালীজনী ঘূৰাই আনিব লাগে মানে। আমাৰ ঘৰত দুবাৰ আহিছিলে, তেতিয়াও মই কৈছোঁ ছোৱালীক ঘূৰাই নানো, যদি হাইস্কুলখন লাগে আমিও লগত সহযোগ কৰিম, মই তেনেকৈ কৈছোঁ, কিন্তু ছোৱালীক মই ঘূৰাই নানো। কাৰণ স্কুল এখনত পঢ়ুৱাইছোঁ যেতিয়া, মোৰ অধিকাৰ যদি নাই, ৰাইজৰ অধিকাৰ মতে যদি মই ছোৱালীক পঢ়ুৱাম, এইটো আপোনালোকে মানি ল'ব জানো, এইটো আপোনালোকে অলপ কিবাটো কৰি দিব লাগে আৰু, সাংবাদিকক মাতি মেলি এইটো মানে ক্ষেত্ৰত মই জনাওঁ। কিন্তু মই কিন্তু বহুত চিন্তা কৰিলোঁ, কিন্তু ৰাইজখন মোক লাগে, ৰাইজখন মই এনেকৈ কৰাৰ পিছত তেওঁলোকে মানে এইখন অসুবিধা নকৰোঁ, ৰাইজে বৰ দুখ পাব, এইটো কাৰণে মই মতা নাছিলোঁ সাংবাদিকক। গাঁওখনৰ আমাৰ দুখ কি এক নং ৰূপহি মোক, এইকাৰণে মই ৰাইজক লাগে কাৰণেহে মই নগ'লোঁ, অ' কি এইবোৰ নামাতিলোঁ। কিন্তু এতিয়া বেছিকৈ কৰাৰ কাৰণে, আমাক ইমানবোৰ কৰাৰ কাৰণেহে মই মাতিলোঁ। কাৰণ কি কাৰণত মাতিলোঁ, আজি খং উঠিলে বেছিকৈ, কাৰণ আমাক পথাৰলৈ যাব নিদিয়ে, খেতিত কৰিছোঁ আমি, মাটি মোৰ আছে, মোৰ যদি মাটি নথকালে মোক যাব নিদিলে বেলেগ কথা আছিলে, মোৰ মাটি থকাৰ পিছত যদি মোক যাব নিদিয়ে তাৰ কাৰণটো কি? কিন্তু তাৰ মাজতে কনকতাহুক ছোৱালীজনী, কনকতাহুৰ ছোৱালীজনীক এই বিদ্যালয়ৰ পৰা ঘূৰি নাযাওঁ বুলি ক'লে তেওঁলোকৰ গাঁৱৰ বিদ্যালয়লৈ। তাৰপিছত তেতিয়া গাঁৱৰ ৰাইজে কনকতাহুক যথেষ্ট হেঁচা দিছে যে তুমি ছোৱালীজনী ঘূৰাই আনিবই লাগিব, আমি আমাৰ গাঁৱৰ বাকী ছাত্ৰ ছাত্ৰীসকলক ঘূৰাই আনিলোঁ আৰু তোমাৰ ছোৱালীজনীও ঘূৰাই আনিব লাগিব, যদি তোমাৰ ছোৱালীজনী তুমি সেইখন বিদ্যালয়ৰ পৰা ঘূৰাই নানা তেতিয়াহ'লে আমি সমাজে তোমাৰ ওপৰত বেলেগ ব্যৱস্থা গ্ৰহণ কৰিম। গতিকে তাৰপিছত কনকতাহুৱে কোনো কাৰণতে ছোৱালীজনী ইয়াৰ পৰা ঘূৰাই নিয়াটোত সন্মতি প্ৰদান নকৰাত, আৰু ছোৱালী কনকতাহুৰ ছোৱালীজনীও এই বিদ্যালয়ৰ পৰা কোনো কাৰণতে মই অন্য বিদ্যালয়ত পঢ়িবলৈ নাযাওঁ বুলি কোৱাত ছোৱালীজনী ইয়াৰ পৰা ঘূৰাই নিব পৰা নহ'ল। তাৰপিছত গাঁৱৰ ৰাইজে কনকতাহুক সেই সন্দৰ্ভতেই গাঁৱৰ পৰা এঘৰীয়া কৰিছে বুলি আমি কনকতাহুৰ মুখে জানিব পাৰিছোঁ।